Pulse with Modulation spoken tutorial to swagatam. A tutorial to ami shikim PWM ji hoise Pulse with Modulation, PWM duty cycle, PWM frequency, L293D motor driver IC. এই টিউটোৰিয়েলটো অনুসৰণ কৰিবলৈ আপোনাৰ মূল জ্ঞান থাকিব লাগিব ইলেক্ট্ৰনিক্স আৰু C বা C++ প্ৰগ্ৰামিং লেংগুৱেজৰ। এই টিউটোৰিয়েলটো ৰেকৰ্ড কৰিবলৈ মই ব্যৱহাৰ কৰিছো Arduino Uno board, Ubuntu Linux 16.04 অপাৰেটিং সিস্টেম, Arduino IDE। আমাক লগতে কিছু এক্সটাৰ্নেল উপাদান লাগিব যেনে ব্ৰেডবোৰ্ড, 10K ohm potentiometer, LED, 220 ohm resistor, jumper wires, push button, DC motor আৰু L293D motor driver IC। PWM signal হৈছে এটা স্কোয়াৰ ৱেভ সিগনেল যাৰ এটা উচ্চ ফ্ৰিকুৱেন্সি আছে যি হৈছে 1 kHz। PWM হৈছে এটা পদ্ধতি যাৰ দ্বাৰা পালছৰ বহলতা ভিন্ন হয়। ইয়াক কৰা হয় ৱেভৰ ফ্ৰিকুৱেন্সি কনষ্টেন্ট ৰাখি। PWM সিগনেল গঠিত হৈছে দুটা প্ৰধান বৈশিষ্ট্যৰে যিয়ে ইয়াৰ আচৰণক সূচায়। হি হৈছে ডিউটি সাইকেল আৰু ফ্ৰিকুৱেন্সি। ই হৈছে সময়ৰ পাৰ্চেন্টেজ এটা ডিজিটেল সিগনেল অন আছে অলপ সময়ৰ বাবে। ডিউটি সাইকেল ভিন্ন হ'ব পাৰে 0% পৰা 100% লৈ। ডিউটি সাইকেলৰ পাৰ্চেন্টেজ গণনা কৰিবলৈ ফৰ্মুলাটো ইয়াত দেখুওৱা হৈছে। T on সমান হয় সময়ৰ পৰিমাণলৈ যেতিয়া সিগনেল উচ্চ হয়। T off সমান হয় সময়ৰ পৰিমাণলৈ যেতিয়া সিগনেল নিম্ন হয়। টাইম পিৰিয়ড হৈছে T on plus T off, অৰ্থাৎ ই PWM সিগনেলৰ অন টাইম আৰু অফ টাইমৰ যোগফলৰ সমান হয়। ফ্ৰিকুৱেন্সিয়ে নিৰ্ধাৰিত কৰে কিমান সোনকালে PWM এ সাইকেল এটা সম্পূৰ্ণ কৰে, অৰ্থাৎ কিমান সোনকালে ই হাইৰ পৰা লো অৱস্থালৈ যায়। আমি এটা সৰল পৰীক্ষা কৰিম ডিউটি সাইকেল ভিন্ন দি। ই LED ব্ৰাইটনেছক নিয়ন্ত্ৰণ কৰিব। Arduino Unoৰ 6 PWM channels আছে। Arduino Unoত pins 3, 5, 6, 9, 10, 11 হৈছে PWM channels। PWM channels বুজোৱা হয় টিল্ডে চিহ্নৰে। আহক এতিয়া সাৰ্কিট কানেকশ্যন চাওঁ। LEDৰ এনড লেগক কানেক্ট কৰক Arduinoৰ পিন 9 লৈ 220 ohm ৰেজিষ্টৰৰ দ্বাৰা। LEDৰ কেথড লেগক কানেক্ট কৰক গ্ৰাউণ্ডলৈ। এইটো হৈছে লাইভ সেটআপ কানেকশ্যনটোৰ। ইমেজত দেখুওৱা দৰে কানেকশ্যন কৰক। আহক Arduino IDE খোলো। আমি প্ৰগ্ৰাম এটা লিখিম LEDৰ ব্ৰাইটনেছ সলাবলৈ PWM পিন ব্যৱহাৰ কৰি। দেখুওৱা দৰে কোডটো লিখক। আমি ভেৰিয়েবল LED_পিনলৈ PWM পিন 9 সংলগ্ন কৰিছো। আমি প্ৰাৰম্ভণ কৰিছো duty_cycle_value 1 হিচাপে LED এটাৰ বাবে অন কৰিবলৈ। ভইড সেটআপৰ ভিতৰত আমি লিখিম pinMod ফাংচন। আমি ঘোষণা কৰিছো Arduinoৰ পিন 9ক আউটপুট হিচাপে। ভইড লুপ ফাংচনৰ ভিতৰত আমি এই কোড লিখিম। মই কোডটো ব্যাখ্যা কৰিম। while লুপে এক্সিকিউট কৰে কোডটো duty_cycle_value 255ৰ তলত থকালৈকে। এনালগ ৰাইট ফাংচন ব্যৱহৃত হয় PWM সিগনেল জেনেৰেট কৰিবলৈ। আমি পাস কৰিছো দুটা প্যাৰামিটাৰস যি হৈছে PWM পিন নাম্বাৰ আৰু ডিউটি সাইকেল ভ্যালু। ডিউটি সাইকেল ভ্যালু হ'ব লাগিব 0 পৰা 255ৰ মাজত, অৰ্থাৎ 0 ভল্টছ আৰু 5 ভল্টছৰ মাজত। আমি ৰাখিম এটা ডিলে 3000 মিলিছেকেণ্ডছৰ, অৰ্থাৎ 3 সেকেন্ডছ। কম্পাইল বুটামত ক্লিক কৰক প্ৰগ্ৰামটো ভেৰিফাই কৰিবলৈ। পপআপ উইন্ডো এখন আহিব বৰ্তমানৰ প্ৰগ্ৰামটো সেভ কৰিবলৈ। আহক প্ৰগ্ৰামটো সেভ কৰো LED_brightness হিচাপে আৰু
Save বুটামত ক্লিক কৰো এতিয়া আপলোড বুটামত ক্লিক কৰক বৰ্তমানৰ প্ৰগ্ৰামটো Arduino boardত আপলোড কৰিবলৈ আমি দেখিছো LEDৰ ব্ৰাইটনেছ লাহে লাহে বাঢ়িছে পাছত আমি পৰীক্ষা এটা কৰিম DC মটৰ এটাৰ গতি আৰু দিশক নিয়ন্ত্ৰণ কৰিবলৈ এইটো হৈছে Pinout ডায়াগ্ৰাম L293D মটৰ ড্ৰাইভাৰ ICৰ মটৰৰ গতিক নিয়ন্ত্ৰণ কৰা হয় IC2ৰ EN1 আৰু EN2ৰ দ্বাৰা মটৰৰ দিশক নিয়ন্ত্ৰণ কৰা হয় IC2ৰ IN1 IN2 IN3 IN4ৰ দ্বাৰা আমি এসময়ত দুটা মটৰছ নিয়ন্ত্ৰণ কৰিব পাৰো এই IC ব্যৱহাৰ কৰি আমাৰ পৰীক্ষাটোত আমি মাত্ৰ এটা DC মটৰ কানেক্ট কৰিম আহক এতিয়া সাৰ্কিট কানেকচনটো চাও ড্ৰাইভাৰ ICৰ পিন 1 পিন 8 আৰু পিন 16 সংযুক্ত হৈছে 5 ভল্টলৈ ড্ৰাইভাৰ ICৰ পিন 4 আৰু পিন 5 সংযুক্ত হৈছে গ্ৰাউণ্ডলৈ ড্ৰাইভাৰ ICৰ পিন 2 আৰু পিন 7 সংযুক্ত হৈছে Arduinoৰ পিন 11 আৰু পিন 10 লৈ পুশ বাটনছ দুটা সংযুক্ত হৈছে Arduinoৰ পিন 12 আৰু পিন 13 লৈ এই পুশ বাটনছ ব্যৱহৃত হয় DC মটৰৰ দিশক নিয়ন্ত্ৰণ কৰিবলৈ 10k ওহম পটেনচিওমিটাৰ সংযুক্ত হৈছে DC মটৰৰ গতিক নিয়ন্ত্ৰণ কৰিবলৈ পটেনচিওমিটাৰৰ মাজৰ পিনটো সংযুক্ত হৈছে এনালগ পিন A0 লৈ ড্ৰাইভাৰ ICৰ পিন 3 আৰু পিন 6 সংযুক্ত হৈছে DC মটৰলৈ ইমেজটো দেখুৱাৰ দৰে কানেকচন কৰক এইটো হৈছে লাইভ সেটআপ কানেকচনটোৰ ইমেজটো দেখুৱাৰ দৰে মই মটৰটোৰ কাষত চকা এটা লগাম ই সহায় কৰিব ঘূৰ্ণনক আৰু মটৰৰ বিভিন্ন স্পীডক চাবলৈ এতিয়া আমি প্ৰগ্ৰাম এটা লিখিম এই সাৰ্কিটে কাম কৰিবলৈ আহক Arduino IDE লৈ যাও কোডটো লিখক ইয়াত দেখুৱাৰ দৰে আমি কানেকচনছ প্ৰাৰম্ভন কৰিছো Arduino আৰু ড্ৰাইভাৰ ICৰ মাজত পটেনচিওমিটাৰ পিন সংযুক্ত হৈছে এনালগ পিন A0 লৈ ফৰৱাৰ্ড বাটন পিন হৈছে ভেৰিয়েবল পুশ বাটনৰ বাবে সংযুক্ত হৈছে Arduinoৰ পিন 13 লৈ বেক বাটন পিন হৈছে ভেৰিয়েবল পুশ বাটনৰ বাবে সংযুক্ত হৈছে Arduinoৰ পিন 12 লৈ IC পিন 2 আৰু IC পিন 7 হৈছে ভেৰিয়েবলছ যি সূচায় IC2ৰ পিন 2 আৰু পিন 7 হিহত সংযুক্ত হৈছে Arduinoৰ পিন 11 আৰু পিন 10 লৈ প্ৰথমে আমি নিশ্চিত কৰিম যে পটেনচিওমিটাৰ মটৰ আৰু পুশ বাটনছ লো অৱস্থাত থাকে তাৰ বাবে আমি ইয়াক 0 লৈ প্ৰাৰম্ভন কৰিছো ভইড সেটআপ ফাংচনত আমি এই কোড লিখিম পিন মড ফাংচনে সূচায় পিনছক ইনপুট বা আউটপুট হিচাপে ফৰৱাৰ্ড বাটন পিন আৰু বেক বাটন পিন সেট হৈছে input_pull-up মডলৈ এই মডত আমি ব্যৱহাৰ কৰিছো Arduinoৰ ইণ্টাৰনেল পুল-আপ ৰেজিষ্টৰ্ছ input_pull-up মডৰ বিষয়ে জানিবলৈ মেনুৱেল চাওক Arduinoত হেল্প মেনু ক্লিক কৰক তেতিয়া ৰেফাৰেন্স ক্লিক কৰক ই ব্ৰাউজাৰত এটা অফলাইন পেজ খোলে তললৈ স্ক্ৰল কৰক input_pull-up ক্লিক কৰক Arduino IDE লৈ ঘূৰি যাওক IC পিন 2 আৰু IC পিন 7 সেট হৈছে আউটপুট মডলৈ মটৰটো ড্ৰাইভ কৰিবলৈ পাছত আমি ভইড লুপ ফাংচনত কোডটো লিখিম এনালগ ৰিড কমান্ডে পটেনচিওমিটাৰৰ পৰা এনালগ ভ্যালু পঢ়িব এই ভ্যালু দিয়া হ'ব এনালগ পিন A0 লৈ পটেনচিওমিটাৰ ভ্যালুৰ ওপৰত ভিত্তি কৰি মটৰটোৰ স্পীড ভিন্ন হ'ব মেপ কমান্ডে এনালগ ভ্যালুক ডিজিটেললৈ কনভাৰ্ট কৰিব ফৰৱাৰ্ড বাটন ষ্টেট আৰু বেক বাটন ষ্টেটে সিগনেলটো আনিব যদি পুশ বাটন টিপা হয় if কমান্ডে চাই যে পিন 12 বা পিন 13 লৈ সংযুক্ত হোৱা পুশ বাটন টিপা হৈছে নে ই মটৰটোক সক্ষম কৰে এটা ক্লকৱাইজ বা এন্টি ক্লকৱাইজ দিশত ঘূৰিবলৈ ধৰক আমি দুটা বুটামৰ এটাও নিটিপো
তেতিয়া else কমাণ্ডে মটৰটো অফ অৱস্থাত থকাক নিশ্চিত কৰে। এই কোডটো এই টিউটোৰিয়েলৰ কোড ফাইল লিংকত উপলব্ধ। আপুনি ইয়াক ডাউনলোড কৰি ব্যৱহাৰ কৰিব পাৰে। কম্পাইল বুটামত ক্লিক কৰক প্ৰোগ্ৰামটো ভেৰিফাই কৰিবলৈ। আহক প্ৰোগ্ৰামটো সেভ কৰো PWM_motor হিচাপে আৰু সেভ বুটামত ক্লিক কৰো। এতিয়া আপলোড বুটামত ক্লিক কৰক বৰ্তমানৰ প্ৰোগ্ৰামটো আৰ্ডিনোত আপলোড কৰিবলৈ। এতিয়া আমি ওপৰৰ প্ৰোগ্ৰামটোৰ আউটপুটটো দেখিম। মই পিন 13 লৈ সংযুক্ত হোৱা পুশ বাটনটো টিপিম। আমি দেখিছো মটৰটো ক্লকৱাইজ দিশত ঘূৰিছে। এতিয়া মই পুশ বাটনটো এৰিম। মটৰটোৱে ঘূৰা বন্ধ কৰিব আৰু ই অফ অৱস্থাত থাকিব। এতিয়া পুনৰ মই পিন 12 লৈ সংযুক্ত হোৱা পুশ বাটনটো টিপিম। আমি দেখিছো মটৰটো এন্টি ক্লকৱাইজ দিশত ঘূৰিছে। আমি মটৰটোৰ স্পীডক সলাব পাৰো A0 লৈ সংযুক্ত হোৱা পটেনচিওমিটাৰটো সমন্বিত কৰি। ইয়াৰ সৈতে আমি এই টিউটোৰিয়েলৰ শেষ পালোহি। আহক মূল ভাৱ চাওঁ। এই টিউটোৰিয়েলটোত আমি শিকিলো পালছ উইথ মডুলেশ্যন, PWM ডিউটি চাইকেল, PWM ফ্ৰিকুৱেন্সি আৰু কেনেকৈ নিয়ন্ত্ৰণ কৰা হয় DC মটৰৰ গতি আৰু দিশক। এটা অনুশীলনী হিচাপে ওপৰৰ সাৰ্কিট কানেকশ্যনত LEDৰ পৰিৱৰ্তে বাজাৰ এটা কানেক্ট কৰক। একেটা প্ৰোগ্ৰাম আপলোড কৰক আৰু আউটপুট চাওক। আপুনি নইজ এটা শুনিব বিভিন্ন ফ্ৰিকুৱেন্সিজৰ সৈতে। এইটো হৈছে টিউটোৰিয়েলটোৰ আউটপুট। তলৰ লিংকৰ ভিডিঅ'টোৱে স্পোকেন টিউটোৰিয়েল প্ৰকল্পৰ মূল ভাৱ দৰ্শায়। অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক। স্পোকেন টিউটোৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু প্ৰমাণপত্ৰ দিয়ে। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক। সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফোৰামত পোষ্ট কৰক। স্পোকেন টিউটোৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত। এই টিউটোৰিয়েলটো ফচি আৰু স্পোকেন টিউটোৰিয়েল প্ৰজেক্ট IIT বোম্বেয়ে অৱদান দিছে। মই মৌচুম হাজৰিকা। সংযোগ কৰাৰ বাবে ধন্যবাদ।